ৰাজ্যত অব্যাহত আছে জাপানিজ এনকেফেলাইটিছৰ সংহাৰ। ৰাজ্যত জাপানিজ এনকেফেলাইটিছত মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে 46লৈ। আসন্ন কোভিডৰ চতুৰ্থ ঢৌৰ মাজতে ৰাজ্যত এতিয়া বিধি পথালি দিছে জাপানিজ এনকেফেলাইটিছে। ৰাজ্যৰ ভিন্ন প্ৰান্তত সংহাৰী ৰূপ ধাৰণ কৰিছে জাপানিজ এনকেফেলাইটিছে। বৃহস্পতিবাৰ পৰ্যন্ত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে 285জন লোক। বুধবাৰেও জাপানিজ এনকেফেলাইটিছত ৰাজ্যৰ দুই প্ৰান্তত প্ৰাণ হেৰুৱালে দুগৰাকী লোকে। যোৰহাট মেডিকেল কলেজ হাস্পতালত মৃত্যু আমগুৰিৰ এগৰাকী মহিলাৰ। 22 জুলাইত জ্বৰত আক্ৰান্ত হৈছিল ৰুমেনা বেগম নামৰ শিৱসাগৰ আমগুৰিৰ মহিলাগৰাকী। জে এম চি এছত একেদিনাই ভৰ্তি কৰোৱা হৈছিল মহিলাগৰাকীক। 25 জুলাই তাৰিখে জে এম চি এছে পৰিয়ালক অৱগত কৰে মহিলাগৰাকী আক্ৰান্ত হৈছে জাপানিজ এনকেফেলাইটিছত। কিন্তু বুধবাৰে নিশা জে এম চি এছতেই মৃত্যু হয় মহিলাগৰাকীৰ। তেওঁ তেতিয়া ট্ৰিটমেণ্ট আইটিউত ভৰাইছিলে। আইটিউত ভৰোৱাৰ পাছত মানে ধৰি লওক ডক্টৰে ট্ৰিটমেণ্ট কৰি পালে যে ৰিপৰ্টত মানে ধৰি লওক জেৰি হৈছিলে বুলি। তাৰপিছত হোৱাৰ পাছত আই চিত তেওঁ 5 দিন থাকিলে। 5 দিন থকাৰ আজি 27 তাৰিখে দিনৰ 11 বজাত তেওঁ ঢুকাল। ৰুমেনা বেগমৰ পৰিয়ালৰ অভিযোগ, জাপানিজ এনকেফেলাইটিছ প্ৰতিৰোধৰ বাবে স্বাস্থ্য বিভাগে গ্ৰহণ কৰা নাই কোনো বিহিত ব্যৱস্থা। ইফালে গুৱাহাটী মেডিকেল কলেজ হাস্পতালত জাপানিজ এনকেফেলাইটিছৰ মৃত্যু কামপুৰৰ অমৰাৱতীৰ এজন লোকৰ। বিগত এমাহে জি এম চি এইচত চিকিৎসাধীন হৈ আছিল প্ৰবীণ চন্দ্ৰ বৰা নামৰ এই লোকজন। 28 জুনৰ পৰা তেওঁৰ জ্বৰত ভুগি আছিলে। এখন আমি জি এম চিলৈ লৈ যোৱা হয়। তাৰপিছত জি এম চি ট্ৰিটমেণ্ট কৰি থকা হৈছিলে আৰু কালি যোৱাকালি তেওঁ এই পৰ্যন্ত জাপানিজ এনকেফেলাইটিছত প্ৰাণ হেৰুৱাইছে কেৱল মাত্ৰ কামপুৰ এলেকাৰেই 4জন লোকে। শীঘ্ৰে জাপানিজ এনকেফেলাইটিছ ৰোগৰ প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণৰ বাবে দাবী জনাইছে ৰাইজে। কামপুৰৰ পৰা মৃণাল লস্কৰ আৰু আমগুৰিৰ পৰা অনুৰাগ শইকীয়াৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ। We are proud to introduce Evok Furniture House by Hindware to Guwahati at Krishna Plaza, Ulubari. It is 12 years old home furniture and home decor brand. Raining offers are going on, so hurry up to visit our store. Contact details are given on screen.